নেছেন মানে এটা কি করবে আরো অল্প কিছু আর এনেকে যাই যাই এবারে এফালে ঘুরে আকো লাঠিটা পিছফালে দিও কি কই মানে আমি ত্রিপাল বাড়া নাছিল কিজন মানে আমার হেরি আছিল সহায় মানে সহকারী তেও বলে লাঠিডাল উঠাই দিয়ে ফালে দিও উপর লাঠিডাল সেইফালে দি যাওঁতে নাম দিছিল মা পাগলী আসল নাটকখন এটা দৃশ্য আছিলে মানে ভূতৰ এটা মানে দৃশ্য এটা আছিলে ভূতৰ দৃশ্যটো মানে চিপাহী আৰু পুলিচ ইনস্পেক্টৰ আৰু চিপাহী পৰিয়ালৰ আতিথ্যত পানেৰী সাহিত্য সভাৰ সহযোগত আজি 25 জুলাই তাৰিখে আবেলি 3 বজাত তেখেতৰ গৃহত এখন সাহিত্য সংস্কৃতিৰ আড্ডা বিষয়ক বৈঠক ওদালগুৰি জিলা সাহিত্যভাৱে আমি আয়োজন কৰিছোঁ। এই বৈঠকৰ মুখ্যৰ উদ্দেশ্য হৈছে আমি যান্ত্ৰিকতাৰ যুগত ইমান ব্যস্ত হৈ পৰিছোঁ যে ইচ্ছা থাকিলেও মনত আশা থাকিলেও বহু সময়ত আমি ওলাই একত্ৰিতভাৱে মনৰ সুখ দুখ কথা বতৰা আমি বিলাব নোৱাৰোঁ আদান প্ৰদান কৰিব নোৱাৰোঁ। সেয়ে আমি ওদালগুৰি জিলা সাহিত্যভাৱে অনুভৱ কৰিলোঁ এটা আবেলি অন্তত আমি পানেৰীত বহিম, বহি পানেৰীৰ বিভিন্ন অঞ্চলৰ মানুহখিনিক আমি একত্ৰিত কৰিম, কৰি তেওঁলোকৰ গীত মাত কবিতা গল্প বা সৰু সৰু ল'ৰা ছোৱালীৰ গীত নৃত্য আদি সকলোবিলাক আমি একত্ৰিত এখন মঞ্চতে আমি পৰিৱেশন কৰিম, কৰি আমি আনন্দ লওঁ। অন্ততঃ দুঘণ্টামানো যদি আমি নিজক পাহৰি আমি সকলোৱে সকলোৰ লগত একত্ৰিত হ'ব পাৰোঁ তেতিয়াহ'লে আমাৰ দুটা উপকাৰ হ'ব। এটা হ'ল যান্ত্ৰিকতাৰ ফালৰ পৰা আহি পোৱা আমাৰ জীৱনৰ যি অসুবিধাসমূহ, সেই অসুবিধাসমূহ আমি কিছু দিনৰ কাৰণে হ'লেও কিছু সাময়িকভাৱে পাহৰি যাব কাৰণে আমি সক্ষম হ'ম, এইটো এটা কথা। আৰু দ্বিতীয়তে এই সময়ছোৱাত সাহিত্য সভাৰ বিভিন্ন কাৰ্যসূচী যিসকল মানুহে লগ একত্ৰিত হ'ব নোৱাৰে সাহিত্যৰ সোৱাদ ল'ব পৰা নাই তেওঁলোককো অন্ততঃ আবেলি এই সময়খিনিত আমি তেওঁলোকক সাহিত্যৰ সোৱাদ দিব বিচাৰিম, সংস্কৃতিৰ সোৱাদ দিব বিচাৰিম, এইবুলি আশা কৰিয়েই এই অনুষ্ঠানটো ৰূপায়ণ কৰা হৈছে। আমি জনাই ভাল পাম যে ওদালগুৰি জিলা সাহিত্য সভাৰ উদ্যোগত ইমান দিনে এনেকুৱা অনুষ্ঠান পতাৰ বহুতখিনি পৰিকল্পনা হাতত লোৱা হৈছে যদিও আজি পোনপ্ৰথমবাৰৰ বাবে এই ধৰণৰ অনুষ্ঠান আমি ৰূপায়ণ কৰিবলৈ সক্ষম হৈছোঁ। আৰু ইতিমধ্যে আপুনি দেখিছে যে ইয়াত বিভিন্ন শাখাৰ পৰা আহিছে, কবিসকল আহিছে, গল্পকাৰসকল আহিছে, গীত গাবলৈ যুৱক যুৱতী আহিছে, সৰু সৰু শিশুৱে নৃত্য কৰিছে। আৰু আমি ইয়াৰ পৰা এটা বস্তু পাইছোঁ যে যিসকল উঠি অহা প্ৰজন্ম যুৱক আৰু যুৱতী তেওঁলোকক যদি আমি সাহিত্য সভাৰ সাহিত্যৰ লগে লগে সংস্কৃতিৰো এটা ধাৰা তেওঁলোকক চৰ্চাৰ এটা সুবিধা দিব পাৰোঁ তেতিয়া উজ্জ্বল ভৱিষ্যতে এখন সমাজৰ পৰাই সাহিত্য আৰু সংস্কৃতি দুয়োটাৰ চৰ্চাৰেই এটা ধাৰা সমান্তৰালভাৱে আমি আগবঢ়াই নিব পাৰিম আৰু তেনেকুৱা ধৰণৰ প্ৰজন্মবিলাক আগবাঢ়ি আহিব পাৰিম। এই লক্ষ্যটোৱে আমি আগত ৰাখি আজিৰ অধিৱেশনখন বৈঠকখন আমি বা আজিৰ যি সাহিত্য সংস্কৃতি আড্ডা বুলি ক'ব পাৰি সেই আড্ডা আমি অনুষ্ঠান ৰূপায়ণ কৰিছোঁ। ইয়াৰ অন্যতম এটা কথা হৈছে যে মানুহে হাঁহিবলৈ পাহৰিছে, গতিকে আজি যদি হাঁহিবলৈ মানুহে অকণমান চেষ্টা কৰিব পাৰে তাৰ বাবে বিভিন্ন কৌতুক, বিভিন্ন গাজা, বিভিন্ন গীত মাত, খুহুতীয়া গীত, আনকি আপোনাৰ ব্যংগ কবিতা এইবিলাক মানুহে পৰিৱেশন কৰিছে আৰু যথেষ্ট মানুহখিনি আহ্লাদিত বা আনন্দিত হোৱা দেখা পোৱা গৈছে। গতিকে এই ধাৰাটো আমি সাহিত্য সভাই আমি ছমাহত এবাৰকৈ হ'লেও পাতিব পাৰোঁ। আমি আশা ৰাখিম সাহিত্যই কৰিব পৰা যিটো সামাজিক পৰিৱৰ্তনৰ কথা আমি কওঁ সেই পৰিৱৰ্তনটো আচলতে আমাৰ এনেকুৱা সৰু সৰু অনুষ্ঠান সৰু সৰু বৈঠকৰ দ্বাৰাই আমি সম্ভৱপৰ কৰিব তুলিব পাৰিম। আজি অনুষ্ঠানত ওদালগুৰি জিলা সাহিত্য সভাৰ বিষয়বাবে কোন কোন উপস্থিত আছিল? আজিৰ সভাখনত ওদালগুৰি জিলা সাহিত্য সভাৰ সভাপতি মাননীয় হৰ্ষ কলিতাদেৱ তেখেত আছে, ওদালগুৰি জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি মাননীয় তাৰানাথ কলিতাদেৱ আছে, ওদালগুৰি জিলা সাহিত্য সভাৰ পৰা অসম সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য শ্ৰী ভদ্ৰকান্ত শৰ্মাদেৱ তেখেত আছে, মই ডক্টৰ গোবিন্দ শৰ্মা সম্পাদক হিচাপে ইয়াত জিলা সাহিত্য সভাৰ সম্পাদক হিচাপে ইয়াত আছোঁ। তাৰপিছত বিভিন্ন শাখাৰ পৰা অহা ব্যক্তিসকল ইয়াত উপস্থিত আছে, যদিও সীমিত সংখ্যক মানুহ আছে কিন্তু থকা মানুহখিনি অত্যন্ত দায়বদ্ধ
সাহিত্য সংস্কৃতিৰ তেওঁলোকৰ যি ধাৰণা এয়া সদায় যুগাত্মক আৰু এই যুগাত্মক ধাৰণা থকা মানুহখিনি সংখ্যাত কম হ'লেও আৰম্ভণি সুন্দৰ হৈছে বুলি আমি ধাৰণা কৰিছোঁ।